হেল্ল' ষ্টুডেণ্টছ, কেনে আছা? আজি মই তোমালোকক বিজ্ঞান বিষয়ৰ কোষৰ বিষয়ে কিছু কথা ক'ম। আজি আমি কোষৰ বিষয়ে কিছু কথা শিকিম। কোষনো কি, কোষ কেই প্ৰকাৰৰ বা কোষ কেনেধৰণৰ দেখিবলৈ। কোষ কাক বোলে? যিসকলে জানা তেওঁলোকে ভিডিঅ'টো কণ্টিনিউ কৰিবা আৰু যিসকলে নাজানা ভিডিঅ'টো পজ কৰি লিখি ল'ব পাৰিবা বা লিখি ল'বা বুলি মই আশা ৰাখিলোঁ। কোষৰ ইংৰাজী নাম হৈছে চেল, যিটো লেটিন শব্দ চেলৰ পৰা উদ্ধাৰ কৰা হৈছে। জীৱৰ গঠনাত্মক আৰু কাৰ্যকৰী মূল একক হৈছে কোষ, অৰ্থাৎ জীৱৰ গঠন হোৱা আৰু জীৱই কাৰ্য কৰাৰ মূল এককেই হৈছে কোষ। দ্বিতীয়তে পঢ়িম কোষৰ আকাৰ। কোষ কিমান সৰু, কিমান ডাঙৰ বা কেনেধৰণৰ হ'ব পাৰে। জীৱৰ ভিন্নতা অনুসৰি কোষৰ আকাৰ ভিন্ন। জীৱজগতৰ আটাইতকৈ ক্ষুদ্ৰতম জীৱকোষ হ'ল মাইকোপ্লাজমা গেলিসেপ্টিকাম আৰু মাইকোপ্লাজমা লেডলাই। ই হৈছে এবিধ এককোষী বেক্টেৰিয়া সদৃশ জীৱ। এইবিলাকৰ ব্যাস প্ৰায় 0.1 মাইক্ৰমিটাৰ হয়। তলত তোমালোকক ছবি দেখাই দিয়া আছে। প্ৰথমটো হৈছে মাইকোপ্লাজমা গেলিসেপ্টিকাম আৰু দ্বিতীয়টো হৈছে মাইকোপ্লাজমা লেডলাই। তোমালোকে চিত্ৰসমূহ চাই ল'ব পাৰা। এতিয়া আহোঁ ডাঙৰ কোষলৈ। জীৱজগতৰ আটাইতকৈ ডাঙৰ কোষটো হৈছে উটপক্ষীৰ ডিম, অৰ্থাৎ উটপক্ষীৰ যিটো এগ হয়, ডিম হয়, সেইটো জীৱজগতৰ আটাইতকৈ ডাঙৰ এটা কোষ। ই প্ৰায় 170 মিলিমিটাৰ পূৰণ 135 মিলিমিটাৰ পৰ্যন্ত ডাঙৰ হ'ব পাৰে। তলত মানুহজনৰ হাতটোৰ সহায়ত তোমালোকক এটা আইডিয়া দিব বিচাৰিছোঁ, চাই ল'ব পাৰা। কাষত হৈছে উটপক্ষীৰ ছবি এখন আৰু মানুহজনৰ হাতত হৈছে উটপক্ষীৰ ডিম, অৰ্থাৎ এগটো। এতিয়া আহোঁ আটাইতকৈ ডাঙৰ উদ্ভিদ কোষৰ বিষয়ে। বহুকোষী উদ্ভিদ যিবোৰ আছে, বহুকোষী উদ্ভিদবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ যি উদ্ভিদ কোষ হ'ল, উদ্ভিদ কোষটো হৈছে ৰেমি নামৰ গছজোপাৰ বাকলিৰ কোষ। ইয়াৰ দৈৰ্ঘ্য প্ৰায় 55 চেণ্টিমিটাৰ হ'ব পাৰে। ৰেমি নামৰ গছজোপাৰ পৰা আচলতে সূতা তৈয়াৰ কৰা যায়, সূতা বা এনেকুৱা ধৰণৰ বস্তু তৈয়াৰ কৰা যায়। ইয়াৰ বাকলিৰ যি কোষ প্ৰায় 55 চেণ্টিমিটাৰ দীঘল হ'ব পাৰে। মানুহৰ দেহৰ আটাইতকৈ দীৰ্ঘতম যি কোষ হ'ল, মানৱ দেহৰ আটাইতকৈ দীৰ্ঘতম কোষ হৈছে স্নায়ু কোষ। ই প্ৰায় 1 মিটাৰ পৰ্যন্ত দীঘল হ'ব পাৰে। তোমালোকে নিশ্চয় বিজ্ঞান বিষয়ত স্নায়ু কোষৰ বিষয়ে পাইছা। তলত ছবিখন দেখুওৱা হৈছে, এইটো হৈছে স্নায়ু কোষ। স্নায়ু কোষৰ দৈৰ্ঘ্যতা প্ৰায় 1 মিটাৰ পৰ্যন্ত থাকে। এতিয়া আহোঁ কোষৰ প্ৰকাৰ। কোষ কেই প্ৰকাৰৰ? কোষ মূলতঃ 2 প্ৰকাৰৰ। সৰ্বপ্ৰথমে কোষকেন্দ্ৰৰ ওপৰত ভিত্তি কৰি পেলাই কোষসমূহক 2টা ভাগত ভগোৱা হৈছে। এটা হৈছে মই অলপত ক'লোৱে কোষ 2 প্ৰকাৰৰ, 2টা ভাগত ভাগ কৰা হৈছে। এটা হৈছে সংকোষকেন্দ্ৰীয় কোষ আৰু আনটো হৈছে প্ৰকোষকেন্দ্ৰীয় কোষ। তলত তোমালোকক সংকোষকেন্দ্ৰীয় কোষ আৰু প্ৰকোষকেন্দ্ৰীয় কোষৰ 2টা ছবি দিয়া হৈছে। সংকোষকেন্দ্ৰীয় কোষটো তলত এনেধৰণৰ আৰু প্ৰকোষকেন্দ্ৰীয় কোষটো এনেধৰণৰ। আমি দ্বিতীয় ভিডিঅ'ত বা দ্বিতীয় ক্লাছত সংকোষকেন্দ্ৰীয় কোষ আৰু প্ৰকোষকেন্দ্ৰীয় কোষৰ বিষয়ে ভালদৰে বুজিম। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানেই। তোমালোকে ভিডিঅ'টোৰ পৰা কেনেধৰণৰ শিক্ষা লাভ কৰিছা বা কেনেধৰণৰ শিকিব পাৰিছা কমেণ্ট কৰি জনাবা। আৰু যদি কিবা বুজি পোৱা নাই, নুবুজা যদি কিবা আছে, সেইসমূহো কমেণ্ট কৰিবা। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লগৰসকলক শ্বেয়াৰ কৰিবা, তেওঁলোককো জানিবলৈ দিবা। আজিলৈ ইমানেই। তেনেহ'লে আকৌ লগ পাম নেক্সট ভিডিঅ'ত।